হাই ফ্ৰেণ্ডছ ৱেলকম টু আৱাৰ চেনেল এছ বি এম কোচিং চেণ্টৰ ফ্ৰেণ্ডছ আপোন মানৰ আজি দশম ক্লাছৰ বোৰ্ড এক্সামে থকা চব্জেক্ট হ'ল মেথ আপোনাৰ আজি মেথ এগাম আশা কৰু আপোন মানৰ এগাম বহুত ভাল হৈ থাকিব কাংকিনা সমস্ত এমক্যু এবজেক্ট কোচ্চন ত ভাল আছিল বহুত ইজিলি আছিলে আজি আমি আলোচনা কৰিব আপোনালোকৰ যি একজাম হৈছিলৰ তি ସମସ୍ତ ଅବଜେକ୍ଟିଭ୍ କୋଶ୍ଚିନ୍ ଗୁଡ଼ିକ ତ ଚାଲନ୍ତୁ ଡେରି ନକରି ଭିଡ଼ିଓଟି ଷ୍ଟାର୍ଟ କରିବା ଆପଣମାନେ କେତେ ମାର୍କ ରଖିଛନ୍ତି ଏବଂ କେଉଁ କେଉଁଟା ଠିକ୍ ଲେଖିଛନ୍ତି କେଉଁଟା ଭୁଲ ଲେଖିଛନ୍ତି ନିଜେ ନିଜେ ଚେକ୍ କରନ୍ତୁ ମୋ ପାଖରେ ଆପଣମାନଙ୍କର ସେଟ୍ଏ ସି ପଡ଼ିଯାଇଛି ସେଟ୍ଏ ସିର ପ୍ରଶ୍ନ ପଡ଼ିଛି ତ ସମସ୍ତ ପ୍ରଶ୍ନର ସମସ୍ତ ସେଟ୍ର ପ୍ରଶ୍ନ ଗୋଟେ କିନ୍ତୁ କେତେବେଳେ କେଉଁ ନମ୍ବରଟା ଚେଞ୍ଜ ହେଇଯାଇଛି ତ ସେଥିପାଇଁ ଆପଣମାନେ କାଲି କରନ୍ତୁ ଏବଂ গুড় আপোনাৰ ঠিক দেখু এক নম্বৰ প্ৰশ্ন হ'ল তিনৰ দুইটি ক্ৰমিক গুণিতকৰ গুণফল দুইশ সতুৰি হেলে সেই দুইটি মধ্য ক্ষুদ্ৰতৰ গুণিতকৰ কেতিয়া হ'ব মোৰ সেই চল্যুচন বাহাৰ কৰোঁ নেক্সট ভিডিঅ' মই চল্য়ুচন সৈতে ধৰিকি আছি তোপাই মই এইবোৰ খালি উত্তৰ গুড়ি কৈ কৈ যাওঁ আপোনাক খালি চেক কৰি দিয়ক নেক্সট ভিডিঅ' মোক ইৰ চল্যুচন লৈকি আচিবি ত' ইাইট আনচৰ হ'ব অপশন বি পোন্ধৰ

একৰেখি হোৱে তুড়া হ'ব অপশন সি অফ ৰাইট আনচৰ টু এ ইকুৱ গোটেই ত্ৰিভুজৰ শীৰ্ষ ত্ৰয়ে এক চাৰি এক এক তিনি পাঁচ হলে ইয়াৰ কেও প্ৰকাৰৰ ত্ৰিভুজ হ'ব এয়া প্ৰকাৰ হ'ব ত্ৰিভুজ ন বিষম বা ত্ৰিভুজ হ'ব অপশন বি হ'ব ৰাইট আনচৰ ততচিত্ৰ এবি এক বাস এবি গোটেই বাস্তি এবি বাস এংগল

গোটেই বৃত্তৰে এক জা কেন্দ্ৰ ঠাই ষাঠি ডিগ্ৰী কোণ উৎপন্ন কৰে ইয়াৰ দৈৰ্ঘ তিনি হেলে কেন্দ্ৰ ঠাৰ জা প্ৰত্যে অকিত লবৰ দৈৰ্ঘ কেতি হ'ব অংকিত লম্বৰ দৈৰ্ঘ হ'ব অপচন ডি হ'ব ন চেভ ত' সেই মানে মই ইয়াৰ উত্তৰ বাহিৰ কৰি দেখিছে খালী আপোনাক কৈ কই যাওঁ তো সেই আপোনাক মই এগুক চেক কৰি দিয়ক নেক্সট ভিডিঅ'ৰে এৰ সলচন সৈতে ভিডিঅ' নি আচিবি যদি তিনি তিনি পাঁচ এক কেতিয়া হ'ব ছাৰ গৰিষ্ঠে হ'ব ইয়াৰ গৰিষ্ঠ উভয় তিনি পাঁচ হ'ব এমে মাধ্যান বিশিষ্ট এনে সংখ্যক লব্ধাং মধ্য প্ৰত্যেক যদি পাঁচ ভাগ পাঁচ দ্বাৰা ভাগ কলে নূত লব্ধাংক মানৰ মাধ্য মানে কেতিয়া হ'ব পাঁচ বাই এম এৰি এম এ বাই পাঁচ হ'ব এ বি চি এক ত্ৰিভুজৰ তিনোটি কোণ হ'লে

পি টি পি টি গ'লে ষাঠি ডিগ্ৰী হ'লে এংগল পি আক্যু ৰ মূল্য কেতিয়াবি মূল্য হ'ব অপচন কেতিয়া হ'ব ক'ত তিৰিছ ষাঠি ডিগ্ৰী তপচন হ'ব শেক কোটি ডিগ্ৰী অপচন চি হ'ব শেষ কোটি ডিগ্ৰী তাৰপৰা কৈছোঁ দত্তচিত্ৰে পি কু এল এখন পি আৰ এম স্পৰ্শক অ কেন্দ্ৰ বিশিষ্ট এক বৃত্তু যথা ক্ৰমে কু অবিন্দুৰে স্পৰ্শ কৰে এছ এ ব্ৰত পৰিস্থিত এই বিন্দু যেপৰ কিংগেল এছ কু এল ই পচাশ ডিগ্ৰী এছ আ এম ই ষাঠি ডিগ্ৰী কু এছৰ ৰ পৰিমাণ কেতিয়াবা ৰাইট আনচৰ হ'ব অপচন ক'ত অপচন সি হ'ব সতুৰি ডিগ্ৰী বাৰশী ব্যৱ বিশিষ্ট গোটেই বৃত্তৰ কোনো ବୃତକଳାର ଚାପ ରେଡ଼ିଆନ୍ ପରିମାଣ ଆଇ ପାଇ ତିନି ହେଲେ ବୃତକଳର କ୍ଷେତ୍ରଫଳ କେତେ ହେବ ଅପସନ୍ ବି ହେବ କେତେ ଚବିଶ ପାଇ ବର୍ଗ ସେମ୍ ତା'ପରେ କହିଛି ଗୋଟେ ସିଲିଣ୍ଡର ବକ୍ରପୋଷଣର କ୍ଷେତ୍ରଫଳ ଏଗାରଶହ ଅଠାଅଶୀ ବର୍ଗ ସେମି ବ୍ୟାସ ଅଠର ସେମ୍ ହେଲେ ଉଚ୍ଚତା କେତେ ହେବ ଏହାର ଉଚ୍ଚତା ହେବ ଏକୋଇଶ ଏମ୍ ତା ସରଳ କର ଏଟା ଗୋଟେ ସରଳ କରିବାକୁ କହିଛି ମୁଁ ସରଳ କରିଦେଇଛି ଆପଣମାନେ ଏହାର କେଉଁଠି ଲେଖିଛନ୍ତି ନା ଅପସନ୍ ବି ହେବ ରାଇଟ୍ ଆନ୍ସର ଆର କ

ଏଗୁଡ଼ିକ ସବୁ ସଦୃଶ ହେବ ନା ଏକାଧିକ ସମଧି ମନ୍ତ୍ରୀଭୁକ୍ତ ହେବ କେଉଁଟା ହେବ ଏଇଟା ହେବ ନାହିଁ କେଉଁଟା ହେବ ଅପସନ୍ ବି ହେବ ରାଇଟ୍ ଆନ୍ସର ନିମ୍ନସ୍ତ ଦୂରତା ମଧ୍ୟରେ ସମୀକରଣର କୌଣସି ବାସ୍ତବ ମୂଳ ନାହିଁ କେଉଁଟା ହେବ ଅପସନ୍ କେଉଁଟା ବାସ୍ତବ ମୂଳ ନାହିଁ ବୋଲି ପଚାରିଛି ମୂଳ ନାହିଁ କେଉଁଟା ଅପସନ୍ ଏ ହେବ ରାଇଟ୍ ଆନ୍ସର ଛଅ ଏକ୍ସ ସ୍କ୍ୱେର ପ୍ଲସ୍ ଏଗାର ଏକ୍ସ ପ୍ଲସ୍ କେ ଇ କୋଲ୍ଟୋ ଜିରୋ ସମୀକରଣର গোটেই বীজ অন্য় বীজত ব্যম হলে কেয়াৰ মান কেয়াৰ মানে স্থিৰ কৰ বুলি কৈছে কেয়াৰ মান ক'ব হ'ব কেয়াৰ মান অপচন এ হ'ব ছয়াৰ মান কেতে নেক্সট একৈশ নম্বৰ ত্ৰিভুজ এ বি চিৰে এংগল এ এগেল এ বি চি ৰকণ এ বি লম্বা প্ৰতী এ চি প্ৰত্যে হেলে বি চি ৰ স্কুৱাৰ ইকুৱেছ চি ডি ই ନିମ୍ନ କେଉଁଠି ତ୍ରିଭୁଜ ସଦୃଶ ସମ୍ପର୍କିତ ଭୁଲ ଅଟେ କେଉଁଟା ଭୁଲ ଅପସନ୍ ଡି ହେବ ଭୁଲ ଅଛି ଓଜାଇଭ୍ ରେଖା ସରି ଓଜାଇଭ୍ ଲେଖ ବ୍ୟବହାର କରି କ'ଣ ନିର୍ଣ୍ଣୟ କରାଯାଇପାରେ ମଧ୍ୟମା ନିର୍ଣ୍ଣୟ କରାଯାଇପାରେ ଯଦି ତତ୍ତ ତଥ୍ୟାବଳୀର ମାଧ୍ୟମାନ ଦୁଇ ଦଶମିକ ଛଅ ହୁଏ ତେବେ ପିର ମାନ ନିର୍ଣ୍ଣୟ କର ପିର ମାନେ କେତେ ହେବ ତିନି ହେବ प्लौस प्लौस ले एक प्लस तिन प्लस पाँच होइन एकैश पर् स्वर पकेद के स्क्के केस हे सरी भुल क्या एघार हे के स्कर पकाइदेवा एघार स्क्वे 11 हे शुश अप्सन सि र आन्सर ति एक बई पाँच गुण छ एक बुण सात प्लस एक बई

তিনি শূন্য শূন্য চাৰি হেলে ভৰকেন্দ্ৰ স্থানক কেতিয়া ৰব ভৰ কেন্দ্ৰ স্থানাংক ৰকে আমাৰ চাৰি বাই তিনি ৰহিবাই বৰ্গ একক ক্ষেত্ৰ ফলৰ বিশিষ্ট এক বৃত্তৰে অন্তৰ্লিখিত সমবু ত্ৰিভুজৰ বাহুৰ দৈৰ্ঘ কেতিয়ে হ'ব বা দৈৰ্ঘ হ'ব কেতোই তিনি ৰুটু ৱাই বাই ক' বাই এক যদি আমি ଏକ ଗୋଲୋକ ଆକୃତି ବିଶିଷ୍ଟ ବସ୍ତୁକୁ ବଦଳାଇ ସିଲିଣ୍ଡର ଆକୃତି କରିବା ତେବେ ସିଲିଣ୍ଡର ଆୟତନ କେତେ ହେବ ସିଲିଣ୍ଡର ଆୟତନ ସେହି ଗୋଲୋକ ଆକୃତି ସହିତ ସିଲିଣ୍ଡର ମଧ୍ୟ ସେତିକି ରହିବ କୌଣସି ବଦଳିବ ନାହିଁ ଗାଡ଼ି ଚାଳକ ଗାଡ଼ି ଚାଳକ ଗାଡ଼ିର ବ୍ରେକ୍ ଦେବା ପରେ ଗାଡ଼ିର ଗାଡ଼ିଟି ସ୍ଥିର ଅବସ୍ଥା ଆସିବା ପର୍ଯ୍ୟନ୍ତ କେଉଁ ଦୂରତା ଅତିକ୍ରମ ଯେଉଁ ଦୂରତା ଅତିକ୍ରମ କରିବ ତାହାକୁ କ'ଣ କୁହାଯାଏ ତାହାକୁ କୁହାଯାଏ କଡ଼ା ସ୍ଥିରତା ଆସିବା ଦୂରତା ଅପସନ୍ ଇ ଅବ ରାଇଟ୍ ଆନ୍ସର যান বাহান গুড়িক ব্যৱহাৰ কৰা পুৰ নাম কণ চি এন জি ৰ পুৰণা নাম হ'ব কম্প'জৰ নেচুৰাল গপচন চি অব ৰ আনচৰ তাৰপৰা দেখিবা পঁয়ৰিছ নম্বৰ পঁয়ত্ৰিছ নম্বৰ ক'ত দত্তচিত্ৰি এ ইকুৱ আঠ চেমি পি এ কুডা পি এ ইয়াল টু আঠ চেমি পি বি ইকুৱ অথৰ চেমি অ' পি চি ইম এলে পি টি কেতেি হ'ব কুডা ষোল্ল চেমি হ'ব দুইটি বহিষ্পৰ্শ বৃত্তৰ ব্যসাৰ্দ দুইচেমি অ আঠচেমি বৃত্তদ্বয়ৰ একাধাৰণ স্পৰ্শক উপৰিষ্ঠ বিশ বিন্দু পি অ কু হেলে পি কু ৰ দৈৰ্ঘ কেতি হ'ব পি কু দৈৰ্ঘ হ'ব আঠ চেমি অপশন বি হ'ব ঠিক উত্তৰ যদি এ বি চি অ' পি কু আিভুজেৰে এ বি বাই কু আ ইকুৱি বাই পি আৰ ইউ হু তা হ'ব তেতিয়া অপশন এ হ'ব ত্ৰিভুজ পি কু আম কৌ ত্ৰিভুজি এ বিট আনচৰ একা হ' এম সৈতে সমানিকে ত্ৰিভুজ ডি এফ ই এংগল এ ৰ পৰিমাণ তিৰিছ ডিগ্ৰী এংগল চি ৰ পৰিমাণ পঁচাশ ডিগ্ৰী এবি ইকুৱালু পাঁচ চেমি এ চি ই আঠ চেমি ডি এফ ইল টু সাত দশমিক পাঁচ চেমি হলে নিম্নস্তৰ দূৰতা মানে কুটাই সত্য হ'ব অপচন চি হ'ব চৰি অপচন বি হ'ব ৰাইট আনচৰ বাৰ ডি বাৰ চেমিং লেফ্টি কেতে শে ডিগ্ৰী কছ পঞ্চস্তৰৰ মূল্য কেতিয়া কঞ্চস্তৰৰ মূল্য হ'ব অপচন চি ৰুটি মাইনাছ তিনি বাই টু ৰোট টু কেৰৰ সাহায্যৰে কৌণিক উন্নতি বা অৱনতি নিৰ্ণয় কৰা যন্ত্ৰ সাহায্যৰে

ତାହା କେବଳ ଲାଲ ବଲ୍ ହେବା ସମ୍ଭବତା କେତେ ହେବ କେତେ ନା ଆଠ ବାଇ ତିନି ହେବ କୋର୍ଟ ଆକୃତି ବିଶିଷ୍ଟ ଏକ ତମ୍ବୁର ଆୟତନ ବାରଶହ ବତିଶ ଘନ ମିଟର ଏବଂ ଭୂମିର ଦୈର୍ଘ୍ୟ କେତେ କ୍ଷେତ୍ରଫଳ ଶହେ ଚଉବନ ବର୍ଗ ମିଟର ତମ୍ବୁର ଉଚ୍ଚତା କେତେ ହେବ ତମ୍ବୁର ଉଚ୍ଚତା ହେବ କେତେ ଚବିଶ ମିଟର ହେବ ଯଦି ଗୋଟିଏ ଗୋଲକର ବ୍ୟାସାଦ ଦଶ ଦଶ ପରସେଣ୍ଟ କମିଯାଏ ତେବେ ଏହାର ଆୟତନ ଶତକଡ଼ା କେତେ କମିବ ଏହାର ଆୟତନ ଶତକଡ଼ା କେତେ ଦୁଇଶହ ସତେଇଶ ଦଶମିକ ଏକ ପରସେଣ୍ଟ କମିଯିବ ଦୁଇଟି ସହ ସମୀକରଣ ସମାଧାନ ସମ୍ଭବ ନଥିଲେ ସେମାନଙ୍କ ଦ୍ୱାରା ସୂଚିତ ଲେଖଚିତ୍ର ସ୍ୱରୂପ କିପରି ହେବ ନା ସମାନ୍ତର ହେବ ଅପସନ୍ ସିଏ ହେବ ଠିକୃତ କେର କେଉଁ ମୂଲ୍ୟ ପାଇଁ ଏକ୍ସ ମାଇନାସ୍ ଦୁଇ ୱାଇ ଇକ୍ୱାଲ ଟୁ ତିନି तीन एक्स प्लस के वाई इक्वल टु एक शीकरण दुईटी र अन्य समाधान सम्भव हे को इक्वल टु नट के नट इक्वल टु सिक्स हे निम्नस्थ केक्ति जौगिक घटनाको बुझाए जौगिक बुझाए केधिक उपदान विशिष्ट घटना प्रथम पचास ठी धनात्मक पूर्णसङ्ख्या मध्य ददुच्छाकृत गोटे संख्या बाछे তিনি আৰু চাৰি গুণিত হোৱাৰ সম্ভাৱ্যতা কেতোইশ বাই এৰি দুই বাই পঁচিছ হ'ব ৰাইট আনচাৰ দুই সংখ্যাৰ মধ্য বড় সংখ্যা সান সংখ্যাৰ তিনি তিনি গুণৰ দুই অধিক আৰু সান সংখ্যাৰ চাৰি গুণৰ সংখ্যা চাৰিগুণ বড় সংখ্যা ঠাৰ পাঁচ অধিক সান সংখ্যা টি কে হ'ব সাত হ'ব অপচন চি হ'ব ৰাইট আনচাৰ লাষ্ট কোৱশ্চিন এক মাইনাছ এল টু দুই এক্স স্ক প্ৰভেদ নিৰ্ণয় কৰ কণ হ'ব অপশন ଡିଓଟାନ୍ସ ନ ସାଙ୍ଗମାନେ ଏବେ ଆମେ ପଚାଶଟି ଏମ୍ସ୍କ୍ୟୁ ଆଲୋଚନା କଲେ ଏଇ ପଚାଶଟି ଏମ୍ସ୍କ୍ୟୁ ମାଧ୍ୟମ ଭିତରୁ ଆପଣମାନଙ୍କର କେତେ ସ୍କୋର୍ ରହିଲା ନିଶ୍ଚିତ ରୂପେ ଜଣାଇବେ ଏବଂ କେତେ ମାର୍କ ରହିଲା ତାହା କମେଣ୍ଟ ମାଧ୍ୟମରେ ଜଣାଇ ଦେବେ ନେକ୍ସଟ ଭିଡ଼ିଓରେ ମୁଁ ଅନ୍ୟ ସାଇଟ୍ ଗୁଡ଼ିକ ନେଇ ଆସିଛି ତେଣୁକରି ଆପଣମାନେ ଆମ ଚ୍ୟାନେଲ ସହିତ ଜଡ଼ିତ ରୁହନ୍ତୁ ମୁଁ ଆପଣମାନଙ୍କ ପାଇଁ ହିନ୍ଦୀ ଏବଂ ସଂସ୍କୃତର କେତେକ ପ୍ରଶ୍ନ ଆଗାମୀ ଏକ୍ଜାମ ପାଇଁ ତ ଆଣିଦେବି